নমস্কাৰ আজি আপোনালোকৰ মাজলৈ মই গুজৰাটী চিলাইটো আমি খুব সহজতে কেনেকৈ কৰিব পাৰোঁ তাৰ এটা ভিডিঅ' আগবঢ়ালোঁ এতিয়া চাওকচোন আমি বেজীটো প্ৰথম এনেদৰে উলিয়াই আনিলোঁ আপোনালোকে চালেই পাৰিব আৰু বেজী আগত সূতাডাল এনেদৰে পকাই দিব লাগে এনেদৰে বেজী আগত দিব তাৰপিছত এইটো মাথাৰ পৰা সিটো মাথালৈ আকৌ এনেদৰে কৰিব বেজীটো এনেদৰে সূতাডাল পাৰ কৰি আনিব মানে ইটো মাথাৰ পৰা সিটো মাথালৈ তেনেদৰে কৰিব লাগে আপোনালোকে প্ৰথমবাৰ কৰোঁতে এক দুইকৈ কৰি ল'ব মই এইটোত চিন দেখুৱাই দিছোঁ আপোনাৰ এক দুই তেনেদৰে কৰি ল'লে আপোনালোকৰ সুবিধা হ'ব চাওক এনেদৰে সূতাডাল খালি বেজীটোৰ আগত দি এনেদৰে পাৰ কৰি আনিব আপোনালোকে ভালদৰে যদি ভিডিঅ'টো চায় তেতিয়াই পাৰিব খুব সহজ টান নহয় খালি মানে বুজোঁতে অকণমান কি লাগে আৰু এয়া চাওক এতিয়া ইফালৰ পৰা আকৌ আমি সূতাডাল এনেদৰে পাৰ কৰি আনিব লাগিব এনেদৰে কৰিব আপোনালোকে আৰু এংকৰ গুলিদি কৰিব পাৰে মই ইয়াত ঊলেদি কৰিলোঁ আপোনালোকে এংকৰ গুলি ব্যৱহাৰ কৰিব পাৰে ঊলেদি কৰাৰ কাৰণে অলপমান সূতাডাল ৰৈ ৰৈ গৈছে কিন্তু এংকৰ গুলি দি কৰিবলৈ বহুত ভাল হয় আপোনালোকে এংকৰ গুলি দি কৰিব চাওকচোন এনেদৰে প্ৰথম কৰি ল'ব চুপকেইটাত খালি আমি বেজী তুলি তেনেদৰে কৰিব লাগে এতিয়া আমাৰ গোটেই ঘৰটো সম্পূৰ্ণ হ'ব চাওক এটা ঘৰ কমপ্লিট হৈ গ'ল এনেদৰে কৰি ফাৰ্ষ্টটো আমি য'ত পাইছিলোঁ আকৌ আমাৰ তাতে শেষ হয় আহি লৈ এনেদৰে আপোনালোকে বেজীটো তললৈ খুচি দিব তাৰপিছত এতিয়া আকৌ দ্বিতীয় লাইনটো কৰিব লাগিব দ্বিতীয় ঘৰটো আমি কেনেদৰে কৰিম চাওক এনেদৰে বেজীটো তলৰ যোনটো ফালদি কৰিছিলে তাৰ কাষেদি উলিয়াই আনিব তাৰপিছত এনেদৰে বেজীটো তলেদি সোমোৱাই আনিব লাগে সোমোৱাই আনি যিটো ঘৰ থাকি যায় এইটো চাওক আপোনালোকে চালেই বুজিব পাৰিব এনেদৰে আমি উলিয়াই আনিলোঁ তাৰপিছত এইটো মাথাত এডাল ওপৰ এডাল তল কৰিব লাগে চাওকচোন সেইডাল তলেদি দিলোঁ সেইকাৰণে এইডাল হেৰিয় ওপৰেদি যাব আৰু এইডালৰ আকৌ তলেদি গ'ল তলেদি গৈ সিডালৰ আকৌ ওপৰেদি গ'ল আকৌ এডাল তলেদি আহিলে আকৌ চুপটোত আহি আমি এনেদৰে বেজীটো দি এনেদৰে পাক এটা মাৰি দিব লাগিব তাৰপিছত আকৌ এইফালেদি ওপৰেদি দিলোঁ আকৌ সিডাল তলত দি আকৌ সিডালৰ ওপৰেদি নি এনেদৰে পকাই দিব লাগিব আপোনালোকে যদি বুজি নাপায় তেতিয়াহ'লে মোক কমেণ্ট কৰিব তেতিয়া মই আৰু ভিডিঅ' আগবঢ়াম এক নম্বৰ দুই নম্বৰ তিনি নম্বৰ এনেদৰে দি আমি কেনেদৰে কৰিব পাৰোঁ খুব সহজতে মই সেই ভিডিঅ'টো আগবঢ়াম যদি আপোনালোকে কমেণ্ট কৰে তেতিয়া মানে মই এটা আপোনাৰ ৰেকৰ্ডিং কৰিছিলোঁ কিন্তু ডিলিট হৈ গ'ল সেইটো কাৰণে মই আপোনালোকক সেইটো ভিডিঅ' দিব নোৱাৰিলোঁ সেইকাৰণে এনেদৰে কৰি দেখুৱালোঁ যদি আপোনালোকে বুজি নাপায় তেতিয়াহ'লে কমেণ্ট কৰিলে মই আকৌ সেইটো ভিডিঅ' আগবঢ়াম এতিয়া চাওকচোন আমি এই দুই নম্বৰ ঘৰটো সম্পূৰ্ণ কৰিলোঁ তাৰপিছত এইডালৰ আমি যদি ওপৰেদি নিলোঁ তাৰ কাষৰডাল তলেদি নিলোঁ দেখিছেনে এনেদৰে এনেদৰে পাৰ কৰিব লাগিব এনেদৰে পাৰ কৰি তাৰ ওপৰেদি নিয়াৰ কাৰণে এইডালৰ আকৌ তলেদি নিলোঁ নিলৈ এই ঘাটটো দি এনেদৰে আমি সোমোৱাই দিব লাগিব সেই একেই প্ৰচেছে হয় এডাল যদি ওপৰেদি নিওঁ এডাল তলেদি নি ঘাটটো দি এনেদৰে সোমোৱাই দিব লাগে আপোনালোকে চালেই মন দি যদি চায় তেতিয়াহ'লে আপোনালোকে পাৰি যাব গুজৰাটী চিলাইটো দেখিবলৈ বহুত ধুনীয়া লাগে আপোনালোকে যি কাপোৰতেই নকওক দেখিব ধুনীয়াই হ'ব মই এই অৰেঞ্জ কালাৰ দি এই দুটা কৰিলোঁ আৰু সেইটো আপোনাৰ মই মিহি ওলেদি কৰিছিলোঁ সেইকাৰণে সেইটো অলপমান খালী খালী হৈ আছে মিহি ওলেদি কৰিলে আপোনাৰ দেখিবলৈ ইমান ভাল নালাগে কিন্তু এনেকুৱা অকণমান যদি ডাঠ ঊলটো লয় তেতিয়াহ'লে ভাল লাগে দেখিবলৈ আৰু এংকৰ গুলি দি কৰিলে বেছি ভাল লাগে আৰু আপোনালোকে যদি কৰে এংকৰ গুলি দিয়ে কৰিব এতিয়া চাওক এনেদৰে এইডালৰ মই তলেদি এনেকৈ সোমোৱাই আনিলোঁ তাৰ কাষৰডালৰ ওপৰেদি দিলোঁ তাৰপিছত তাৰ এইডাল আকৌ ওপৰেদি হ'ল কাৰণে এইডাল তলেদি এনেদৰে উলিয়াই আনিলোঁ উলিয়াই আনি আকৌ চুকটো দি আমি এনেদৰে বেজীটো সোমোৱাই দিম এইটো চুকেদি বেজীটো সোমোৱাই দিলোঁ তাৰপিছত চাওকচোন আমি এইডালৰ তলেদি এনেদৰে বেজীটো পাৰ কৰি নিলোঁ তাৰপিছত মাজৰডাল সেইকাৰণে ওপৰত হ'ল আকৌ তাৰ কাষৰডাল দি আমি এনেদৰে নিলোঁ নিয়াৰ পিছত এইটো চুক বাকী থাকিল এইটো চুকতো এনেদৰে পাৰ কৰি আনিম এনেদৰে পাৰ কৰি আনিলোঁ এতিয়া আকৌ ঠিক তেনেদৰে এডালৰ ওপৰ তল এনেদৰে কৰিম কৰি এইটো চুকো আমি কৰি ল'ম এতিয়া চাওকচোন এইবাৰ এইটো চুক কৰি ল'লোঁ এতিয়া আমাৰ এটা ঘৰে বাকী আছে সেইটো ঘৰ কৰিলে আমাৰ ফুলপাহ মানে গুজৰাটী চিলাইটো সম্পূৰ্ণ হৈ যাব
আপোনালোকে যদি বুজি নাপায় প্লিজ জনাই দিব, তেতিয়া মই আকৌ ভিডিঅ' দিম। আৰু মোৰ আগতেও বহুত ভিডিঅ' দিয়া আছে চিলাই, আৰু কুৰ্চা কামো দিয়া আছে, স্কিন পেইণ্টিঙো দিয়া আছে। যিসকলে নতুনকৈ চাইছে তেওঁলোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব, আৰু যিসকলে চাই থাকে তেওঁলোকে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰি দিব। আৰু আগলৈ এনেকুৱা ভিডিঅ' পাই থাকিবৰ কাৰণে মই এতিয়াৰ পৰা গুজৰাটী চিলাই বহুতো ডিজাইন আমি কেনেদৰে কৰিব পাৰোঁ গুজৰাটী চিলাইতে সেইবোৰ ভিডিঅ' দিম। আপোনালোকে চাই থাকিব আমি গুজৰাটী চিলাইত কেনেদৰে কেনেকুৱা কেনেকুৱা ধৰণৰ আমি ডিজাইন কৰিব পাৰোঁ সেইবোৰ দেখুৱাম বুলি ভাবিছোঁ। কমেণ্ট কৰি জনাবচোন আপোনালোকে চাবনে নাচায়। এয়া চাওক আমাৰ ফুলপাহ সম্পূৰ্ণ হৈ গ'ল। এতিয়া কেনেকুৱা লাগিছে বাৰু? এতিয়া আজিলৈ মই আহিছোঁ এই পাহ ফুল এনেদৰে আপোনালোকে কৰি ল'ব পাৰিব।